আজি আকৌ সেই বিশেষণ পদৰ বিষয়ে আমি আলোচনা কৰিবলৈ ওলাইছো। আগৰ ক্লাছত আমি বিশেষ্য বিশেষণ আৰু বিশেষণীয় বিশেষণ পদৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আজি আমি তিনি নম্বৰ ভাগটো বিষয়ে আলোচনা কৰোঁ, সেইটো হৈছে ক্ৰিয়া বিশেষণ। আকৌ এবাৰ মই সেইটো আলোচনা কৰিছো, বিশেষণ মানে আমি কি বুজি পাইছো, কাৰোবাৰ ৰোগ কোন অৱস্থা পৰিৱৰ্তন। এইবাৰ চোৱা ইয়াতে কি লিখা আছে, ক্ৰিয়া বিশেষণ, তাৰ মানে ক্ৰিয়াত ৰোগ কোন অৱস্থা এইবিলাক বুজাব লাগে। কেনেকুৱা চোৱা, যোৱা, ধৰা এইটো যোৱা ক্ৰিয়া মানে আমি কি জানো, প্ৰথমতে আমি ক্ৰিয়া মানে একচন, ক্ৰিয়া মানে একচন, কোনো কাম কৰা, তেনেহ'লে যোৱাটো এটা কাম কৰা বুজাইছে। এইবাৰ এই যোৱাটো কেনেকৈ যোৱা চোৱা, সোনকালে যোৱা, কি যোৱা, সোনকালে যোৱা, কেনেকৈ যোৱা হ'ল, এই যে সোনকালে, এইটোৱে হৈছে বিশেষণ আৰু এইটো হৈছে ক্ৰিয়া, এইটো ক্ৰিয়া বিশেষণৰ উদাহৰণ। ঠিক তেনেদৰে পঢ়া, এইবাৰ যদি প্ৰশ্ন কেনেকৈ পঢ়া, মনে মনে পঢ়া, মনে মনে পঢ়া, তেনেহ'লে এই পঢ়াটো ক্ৰিয়া আৰু এই ক্ৰিয়াৰ পৰিমাণটো কি বুজাইছে, মনে মনে, তেনেহ'লে এইটো এইটো হৈছে তোমাৰ বিশেষণ আৰু এইটো হৈছে ক্ৰিয়া, এই হৈছে ক্ৰিয়া বিশেষণ, তাৰমানে ক্ৰিয়াৰ দোষ গুণ অৱস্থা পৰিমাণ আদি বুজোৱাকে ক্ৰিয়া বিশেষণ বুলি কোৱা হয়। আকৌ এবাৰ মই ৰিপিট কৰিছো, চাবা, বিশেষ্য বিশেষণ বুলি আমি কি বুজিছিলো, বিশেষ্য পদৰ দোষ গুণ অৱস্থা পৰিমাণ আদি বুজোৱাকে বিশেষ্য বিশেষণ, যেনে মানুহজন দুখীয়া। বিশেষণীয় বিশেষণ, যি বিশেষণ পদে আন বিশেষণ পদৰ দোষ গুণ অৱস্থা পৰিমাণ বুজায় তাৰ বিশেষণীয় বিশেষণ, যেনে মানুহজন অতি দুখীয়া, ঠিক আছে। ঠিক তেনেকুৱা ক্ৰিয়া বিশেষণ, ক্ৰিয়াৰ দোষ গুণ অৱস্থা পৰিমাণ আদি বুজোৱাকে ক্ৰিয়া বিশেষণ বুলি কোৱা হয়, যেনে সোনকালে যোৱা, লাহে লাহে অহা, মনে মনে পঢ়া, বেগাই দৌৰা, এনেকুৱা ক্ৰিয়া। এইবাৰ মই কিছুমান বেলেগ কোৱেশ্যনৰ বিষয়ে আলোচনা কৰোঁ, যিবিলাক কোৱেশ্যন সচৰাচৰ আমাৰ পৰীক্ষাত আহে। যেনেকুৱা আমাৰ এটা কোৱেশ্যন আহে, কি কোৱেশ্যন, যে বিশেষণ পদৰ লিংগ নিৰ্ণয় কৰিব পাৰি নেকি। এইবাৰ মই তোমালোকক উদাহৰণ দিছোঁ, চোৱা, যেনেকুৱা সুন্দৰ, এই সুন্দৰটো কি পদ, এটা বিশেষণ পদ, আৰু এই সুন্দৰ কাক বুজায়, নিশ্চয় ল'ৰা মানুহক বুজায়, ল'ৰাজন সুন্দৰ, এনেকৈ কয় নেকি, ছোৱালীজন সুন্দৰ নিশ্চয় নহয়, ল'ৰাজন সুন্দৰ, তাৰমানে এইটো পুল্লিংগ। ঠিক তেনেদৰে ছোৱালী বুজালে কি হ'ব, সুন্দৰী, ঠিক আছে। ঠিক তেনেকুৱা চোৱা, বুদ্ধিমান, বুদ্ধিমান এইটো ল'ৰা আৰু এইটো বুদ্ধি মতি, তেনেহ'লে ইয়াৰ পৰা আমি দেখিবলৈ পালোঁ বা বুজিবলৈ পালোঁ যে বিশেষণ পদৰ লিংগ নিৰ্ণয় কৰিব পাৰি। উদাহৰণস্বৰূপ তোমালোকৰ ব্লেকবোৰ্ডত মই লিখি উদাহৰণ হিচাপে দেখাই দিছোঁ, আৰু তোমালোকে কিতাপতো পাই যাবা এনেকুৱা উদাহৰণ। তেনেহ'লে কোৱেশ্যন যদি এনেকুৱা হয়, বিশেষণ পদৰ লিংগ নিৰ্ণয় কৰিব পাৰিনে, বিশেষণ পদৰ লিংগ নিৰ্ণয় কৰিব পাৰি, উদাহৰণ সুন্দৰ, সুন্দৰী, বুদ্ধিমান, বুদ্ধিমতী, গৌৰ, গৌৰী, এনেকুৱা ধৰণ, ক্লিয়াৰ। ইয়াৰ পিছত আৰু এটা কোৱেশ্যন হ'ব পাৰে, এনেকুৱা ধৰণৰ কোৱেশ্যন হয়, তাৰ আগত মই তোমালোকৰ লগত আলোচনা কৰিছোঁ, নিশ্চয় তোমালোকে ইংৰাজী বিষয় অৰ্থাৎ ইংলিছ ছাবজেক্টত গ্ৰামাৰত ডিগ্ৰীৰ বিষয়ে পঢ়িছা, ডিগ্ৰী, যেনেকুৱা ছুপাৰলেটিভ, কম্পাৰেটিভ, এইবিলাক ডিগ্ৰী আছে নহয়, ঠিক আমাৰ অসমীয়া ব্যাকৰণতো ডিগ্ৰী অৰ্থাৎ তুলনা বুলি কোৱা হয়, তো ইয়াত বিশেষণৰ তুলনা এটা কোৱেশ্যন হ'ব পাৰে, কেনেকুৱা ধৰণে চোৱা, কোৱেশ্যনটো হয় অসমীয়া বিশেষণৰ তুলনা কেই প্ৰকাৰে আৰু কেনেকৈ কৰিব পাৰি। প্ৰথমতে মই দেখাইছোঁ অসমীয়া বিশেষণৰ তুলনা তিনি প্ৰকাৰে কৰা হয়, যেনেকুৱা ধৰাছে, ধৰা উদাহৰণ, এজন হৰি, এজন মধু, এই এজন মানুহ, এই এজন মানুহ,
এই দুইজনের যেটা তুলনা করা হয় তেতিয়া আমি এই চোয়া এই যে এইটোর নাম হচ্ছে ত অর্থাৎ সপ্তমী বিভক্তি আর তার লগত যেতিয়া আমি কই লগাই দিম হরিত কই মধু বুধিয় তার মানে হরিতকৈ মধু বেশি বুধিয় এটা এটা তুলনা হয়ে গেল আন একটা তুলনা কেনেকৈ হয় যদি তুলনা করবল হয় বিশেষণ পদ সে সে ভাব সে ভাব এই যে একটা বিশেষণ পদ এই বিশেষণ পদটোর আগত বেশি ভাব বা দুখিয়া নিচেই দুখিয়া ইয়ার পর দেখা যায় যে আন একটা প্রকার আমি কেনেকৈ করব পারো বিশেষণ পদর আগত এই বেশি আর নিচেই লিখি দিলেই বিশেষণ পদ আমি তুলনা করব পারি আর এক প্রকারে করব পারো সেইটো হয়েছে তিনি নম্বরটি ইয়াতে ব্ল্যাঙ্ক জায়গাতে দেখাই দিছো বহুতর মাঝে যদি তুলনা করা হয় এমন কিন্তু আমি ইংরাজি এমন কম এমন এই বহুতর মধ্যে যেটা তুলনা করা হয় এটা লিখা হয় মাজর বা ভিতর মাজর বা ভিতর দিয়ে আমি তুলনা করিব পারো উদাহরণ তেওঁলোকৰ মাজত আমার এই ছোৱালীজনীয়ে বেশি সুন্দরী তেওঁলোকৰ মাজতে তেওঁলোক মানে কি বুঝায় বহুত মা বহুত জনে বুঝায় তো বহুতর মাজত যেতিয়া আমি তুলনা কৰিবলৈ যাওঁ তেতিয়া মাজত আৰু ভিতৰত লিখা হয় ঠিক আছে এনেকৈ আমি বিশেষণৰ তুলনা কৰিবলৈ পাইছো আকৌ আবাৰ মই ৰিপিট কৰিছো শুনিবা প্ৰশ্ন হ'ব পাৰে সাধাৰণতে যে বিশেষণৰ বিশেষণ পদৰ তুলনা কেই প্ৰকাৰে আৰু কেনেকৈ কৰিব পাৰি কেই প্ৰকাৰে তিনি প্ৰকাৰ কেনেকৈ প্ৰথমতে মই দিলো যে কোনো এটা শব্দৰ লগত ত আৰু কৈ এই দুটা লগ লগাই কৰা হয় তার পিছতো দিলো বিশেষণ পদর আগত বেশি বা নিচেই ব্যবহার করলে তুলনা করা হয় তার পিছত দেখলো বহুতর মাজত যদি তুলনা করা হয় তেনেহলে মাজত বা ভিতরত লিখিব এইদরে আমি তুলনা বিশেষণের তুলনা করু এইবার মই আকৌ এবার আগর পৰা কৈছো প্রথমতে আমি পড়লো বিশেষণ পদ কাক বলে মই দেখাই দিম তারপর করলো বিশেষণ পদ কেই প্রকার মই দেখাই দিলো তিনি প্রকার কি কি বিশেষ্য বিশেষণ বিশেষণীয় বিশেষণ ক্রিয়া বিশেষণ আর তিনিটা পদর মই বুঝাবলে চেষ্টা করছো আশা করছো তোমালোকে বুঝি পাইছা তারপর মই বুঝালো বিশেষণ পদর লিঙ্গ নির্ণয় করিব পারিনে পারি উদাহরণস্বরূপে মই দেখাই দিছিলো সুন্দর সুন্দরী বুদ্ধিমান বুদ্ধিমতী শ্রেয় শ্রেয়সী গুণবান গুণবতী এনেকুৱা তারপর মই বুঝালো তুলনা তুলনাটো কেনেকৈ যেনেকুৱা ত কৈ তাৰপিছত বেছি নিচেই বা মাজত ভিতৰত এইটো বহুতৰ মাজত এনেকৈ আমি তুলনা কৰিব পাৰোঁ ঠিক আছে এইবাৰ তোমালোকে ইয়াৰ পিছত ক্লাছত মই তোমালোকক কোৱেশ্যন লিখি দিম তোমালোকে নিজৰ নিজৰ কপিত লিখি ল'বা আৰু সেই কোৱেশ্যনবিলাকৰ এনচাৰ ক'ত পাবা মই এইটোও কৈ দিম ঠিক আছে আজি ইমানতে